হয় পাপৰি আপোনাৰ জৰিয়তে আপোনাৰ লগতে ND24 সমূহ পৰিয়াল তথা অসমবাসী ৰাইজলৈ দীপাৱলী তথা কালী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছো পোনপ্ৰথমে আৰু পোহৰৰ উৎসৱ দীপাৱলী উদযাপন কৰিবলৈ প্ৰতিগৰাকী লোক ইতিমধ্যে সাজু হৈছে আৰু সকলোৱে তেওঁলোকে বজাৰলৈ আহি ফটকাৰ লগতে কলগছকে আদি কৰি যিসমূহ সামগ্ৰী লাগে চাকি বন্তি সকলোৱে ক্ৰয় কৰা পৰিলক্ষিত হৈছে আৰু মই এই মুহূৰ্তত আছো বেলতলা বজাৰত বেলতলা বজাৰত মই সাধাৰণতে দেওবাৰৰ দিনটোত বেলতলা বজাৰৰ যি পৰিৱেশ দেখিবলৈ পোৱা যায় আজি দিনটো দীপাৱলী উপলক্ষে কিছু পৃথক ইতিমধ্যে যিসকল ফটকাৰ ব্যৱসায়ী বা ব্যৱসায়ীসকলে তেওঁলোকে ব্যৱসায় আৰম্ভ কৰিছে তেওঁলোকে দোকানসমূহ সুন্দৰকৈ সজাই পৰাই তুলিছে আৰু গ্ৰাহকসকলৰ আকৰ্ষণ কৰিব পৰাকৈ তেওঁলোকে তেওঁলোকৰ যিসমূহ সামগ্ৰী সেইসমূহ সামগ্ৰী তেওঁলোকে ইতিমধ্যে প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে সাধাৰণতে বেলতলা বজাৰত এনে পৰিৱেশ দেখিবলৈ পোৱা নাযায় কিন্তু দীপাৱলীৰ দিনটোত বেলতলাৰ যিসমূহ ব্যৱসায়ী ক্ষুদ্ৰ ব্যৱসায়ীসকলে তেওঁলোকে দোকানৰ সন্মুখত এইদৰে শাৰী শাৰীকৈ তেওঁলোকে বিভিন্ন ধৰণৰ আতচবাজী তেওঁলোকে বিয়াত সজাই পৰাই তোলে আৰু গ্ৰাহকসকলক তেওঁলোকে আকৰ্ষণৰ চেষ্টা চলায় ইতিমধ্যে দীপাৱলী বুলি ক'লে যিসমূহ প্ৰধানকৈ আকৰ্ষণীয় যিসমূহ ফটকা এই ফটকাসমূহৰ প্ৰকাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি যিসকল ব্যৱসায়ী তেওঁলোকৰ সৈতে আমি কথা পাতিম বা চৰকাৰৰ যিসমূহ নীতি নিৰ্দেশনা তেওঁলোকে নীতি নিৰ্দেশনাসমূহ তেওঁলোকে কি ধৰণে পালন কৰিছে এইফালে যদি হাইকোৰ্টৰ নীতি নিৰ্দেশনা আনফালে আকৌ মেয়ৰৰ গুৱাহাটী পৌৰ নিগমৰ মেয়ৰে বহু নীতি নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে এই সকলো নীতি নিৰ্দেশনাৰ মাজত পোহৰৰ উৎসৱটোত যাতে কোনো ধৰণৰ জটি নপৰে আৰু প্ৰতিগৰাকী লোকে যে এই আলোকৰ উৎসৱটোত যাতে সুন্দৰকৈ উদযাপন কৰিব পাৰে পোহৰাই তুলিব পাৰে প্ৰতিখন ঘৰ প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে প্ৰতিখন চহৰ আৰু তাৰ বাবে সকলোৱে ইতিমধ্যে সাজু হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু মই ইতিমধ্যে প্ৰথম অৱস্থাত দোকানখনৰ পৰিৱেশটোত মই দেখুৱাইছোঁ এয়া হৈছে কলগছ আমি যিমান দূৰ জানো এয়া হৈছে কলগছ তাৰ লগতে আকৰ্ষণীয় অধিক চকুত লগা বা চমৎকাৰী যিসমূহ আতচবাজী তেওঁলোকে তেওঁলোকে দোকানসমূহলৈ আনিছে আৰু গ্ৰাহকৰ বাবে তেওঁলোকে ইয়াত মুকলিকৈ মেলি দিয়া আমি পৰিলক্ষিত হৈছে এজন ব্যৱসায়ী আছে দাদা আপোনাৰ সৈতে কিছু কথা মই জনাৰ প্ৰয়াস কৰিম ফটকাসমূহ আপোনালোকে ক'ৰপৰা আনিছে আৰু কি কি আছে আপোনাৰ ইয়াত বৰপেটা ফিঞ্চি বজাৰ আৰু হেৰি শিৱাকাশী অসমৰ ওচৰত চীনা সামগ্ৰীয়ে কিবা আপোনালোকে ক্ৰয় কৰিছে নেকি নাই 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 কৰা আপোনাৰ ইয়াত দেখিছোঁ মই আপুনি ফটকাবিলাকৰ যদি কথাবিলাক অলপ ভালকৈ বুজাই দিয়ে এইবিলাক কি হয় ফটকাৰ প্ৰকাৰবিলাক আপুনি যদি অলপ বুজাই দিয়ে চকৰি হয় চকৰি হয় কিমান দাম লগাইছে 25 পিচ শিৱাকাশী আৰু কি কি আছে আপোনাৰ ইয়াতে আপুনি যদি বুজাই যায় আটাইখিনি চকুৰি আছে এইবিলাক চকুৰি হয় ফুলজাৰী হয় আৰু ইফালে চাই লওক ইফালে আছে কলগছ আছে আৰু ইফালে এইবিলাক আছে চৰ্ট আছে আৰু এইবিলাক কি হয় চৰ্ট চৰ্ট এইবিলাক হ'ব যায় ফুলে চৰ্ট চৰ্ট আৰু মানে এইবিলাক আছে চব মিক্স এনেকুৱা আৰু কোৱালিটি এইবিলাক চব চিপাক আছে দাম মানে এইবিলাক কোৱালিটি লৈ কথা 1200 এনেকুৱা 1500 এইটো আছে 7000 10000 এইটো 48 শ্বৰ্ট এইফালে তলত পৰিছে এইটো এইটো কি হয় শ্বৰ্ট শ্বৰ্ট 240 বাৰ ফুটিব আৰু ফটকা আপোনাৰ যে ই আছে কম আছে আপোনাৰ শ্বৰ্ট আছে ড্ৰোন আছে এইবিলাক ড্ৰোন হয় এইটো যে আপোনাৰ ওপৰত যায় এনেকৈ এই টাইপত ময়ূৰ আছে চেম এনেকৈ হ'ব একদম ই কৰিব চেম আপোনাৰ এনেকুৱাই হ'ব এনেকুৱা আপোনাৰ ফটোত আছে চেম হ'ব ইয়াত মই দেখুৱাইছোঁ পাপৰি তেওঁলোকে ইয়াত ময়ূৰ বা ড্ৰোন আকাৰে তেওঁলোকে ফটকাসমূহ যেতিয়া ফুটাই দিয়া হ'ব ড্ৰোন আকাৰে আকাশত ৰূপ ল'ব আৰু ময়ূৰ চৰাই আছে ময়ূৰ চৰাইৰ দৰে আকাশত ৰূপ ল'ব এয়া কি হ'ব এইটো আপোনাৰ হেলিকপ্টাৰ আছে মানে আপোনাৰ এনেকুৱা উৰিব মানে এনেকুৱা ফটোৰ দৰে অঁ বৰ আকৰ্ষণীয় ইয়াত বোমবিলাক আছে দেখা পাইছোঁ এয়া এইটো যিটো আপুনি যদি ফুটাই দিয়ে ইয়াত হেলিকপ্টাৰৰ দৰে ইয়াত আকাৰ ল'ব বুলি তেওঁলোকে কৈছে আৰু পেকেটটোত খুব সুন্দৰকৈ ইয়াত অংকন কৰা হৈছে ইয়াত সম্পূৰ্ণ হেলিকপ্টাৰ নিচিনাই ল'বনে হেলিকপ্টাৰ নিচিনা ল'ব অঁ আৰু কি কি ভেৰাইটি আছে আপোনাৰ আপোনাৰ ই আছে অপ আছে এইটো ই কৰিলে মাটি দি কৰিলে এইটোই হয় ফুটে মানে শব্দটো মানে হয় এটা আপোনাক ই কি কৰি আছোঁ এনেকুৱা শব্দ হ'ব এইফালে এনেকুৱা শব্দ হ'ব
পাপৰিয়ে দেখিছে হিকু হকলৰ কাৰণে হিকু হকলৰ কাৰণেও হিকু হকল যাতে হাতত আঘাত নাপায় তাৰ কাৰণে ইয়াতে অৰিজিনেল কালৰছ বুলি ইয়াত নাম দিয়া হৈছে আৰু এই ফটোকাটো আপুনি যদি ইয়াত দলিয়াই দিয়ে পকাত দলিয়াই দিয়ে মাটিত দলিয়াই দিয়ে তেতিয়া ইয়াতে কম শব্দত ফুটিব আৰু খুব আকৰ্ষণীয় এইবিলাক কি হয় হয় পাপৰি দেখিছে ফটকাৰ বজাৰখনত এতিয়া 7,000-8,000 আৰু এই দোকানখনত 8,000 টকাৰ সৰ্বোচ্চ দামৰ ফটকা দেখিবলৈ পোৱা গৈছে বজাৰখন খুব আকৰ্ষণীয় আমি এই মুহূৰ্তত যিসকল গ্ৰাহক তেওঁলোকৰ সৈতে আমি কথা পাতিম আৰু শিশুসকলো তেওঁলোকে আহিছে ইয়াত বজাৰ কৰিবৰ কাৰণে আৰু পোহৰৰ উৎসৱ যাতে অধিক ৰঙীন হয় তাৰ কাৰণে তেওঁলোকে আহিছে দাদা আপোনাৰ পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ बहुत अच्छा लग रहा है आसाम में दिवाली को देख के पहली बार देख रहे हैं हाँ आप कहाँ से हैं मेरा हरियाणा वैसे होम टाउन है तो यहाँ देख के अच्छा लग रहा है बहुत अच्छे से सेलिब्रेट कर रहे हैं सब लोग और अच्छा लग रहा है सब कैसा लगा है ये सब चीज़ कैसा लगा अच्छा है लेकिन हमें थोड़ा अवॉइड कर सकते हैं दाम तो कोई बात नहीं है लेकिन क्या है कि पॉल्यूशन की वजह से हम चाहें तो थोड़ा अवॉइड कर सकते हैं लेकिन फेस्टिवल है तो कभी थोड़ा बहुत हो जाता है प्रॉब्लम है नहीं হয় মন্তব্য কৰিছে যে দামটো কোনো কথা নাই কিন্তু উৎসৱটো সুন্দৰকৈ উদযাপিত হয় তাৰ কাৰণে তেওঁলোকে ফটকা বজাৰখনলৈ আহিছে আৰু তেওঁ হৈছে হাৰিয়ানাৰ প্ৰথমবাৰৰ বাবে গুৱাহাটীত আহি বিশেষ কাৰণত আহি উপস্থিত হৈ তেওঁলোকে বজাৰলৈ আহিছে বজাৰলৈ গুৱাহাটীৰ বজাৰখনলৈ আহি ইতিমধ্যে তেখেতে মন্তব্য প্ৰকাশ কৰিছে আন এজন লোক আছে দাদা কথা ক'ব খোজা নাই কিন্তু মই এই মুহূৰ্তত বজাৰখন দেখুৱাইছোঁ আন সমান্তৰালভাৱে কলৰ যিখন বজাৰ বেলতলাৰ বজাৰত ফটকাৰ সমান্তৰালভাৱে কলৰ যি বজাৰ এই বজাৰখনতো যথেষ্ট লোক আহি পৰিছে আৰু আমি কিছু দূৰ যদি আগুৱাই যাবলৈ চেষ্টা কৰিম ইয়াত বজাৰখনৰ পৰিৱেশো আমি দেখুৱাই থাকিম কিছু দূৰ আগুৱাই গৈ কলগছৰ যিখন বজাৰ সেই কলৰ বজাৰখনলৈ আমি দৰ্শকসকলক লৈ যাবলৈ চেষ্টা কৰিম আমি বেলতলা বজাৰৰ যি পৰিৱেশ সেই পৰিৱেশটো আমি দেখুৱাই আছোঁ আৰু সমান্তৰালভাৱে দীপাৱলীৰ দিনটোত কলগছৰ ব্যৱসায় যথেষ্ট ভাল হয় আৰু এইবাৰ প্ৰদূষণক লৈ যথেষ্ট মেয়ৰগৰাকী বা প্ৰশাসন যথেষ্ট তেওঁলোকে হস্তম হোৱা দেখিবলৈ পোৱা গৈছে তেওঁলোকে বিশেষভাৱে সংবাদমেল পাতি তেওঁলোকে বিশেষভাৱে স্বচ্ছতাক গুৰুত্ব দিছে দুৰ্গা পূজাৰ সময়ত তেওঁলোকে স্বচ্ছতাক বিশেষভাৱে গুৰুত্ব দিয়া পৰিলক্ষিত হৈছিল গুৱাহাটী পৌৰ নিগম আৰু শেহতীয়াকৈ দীপাৱলীক লৈও তেওঁলোকে বিশেষ নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু এই মুহূৰ্তত কলৰ যিখন বজাৰ কলৰ বজাৰখনলৈ আমি লৈ আনিব খুজিছোঁ কিমান টকাত তেওঁলোকে পুলিসমূহ বিকিছে আৰু ক'ৰ পৰা আনিছে ব্যৱসায়ীসকল ক'ৰ দাদা আপোনাক দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ দেখিছোঁ আপুনি কলগছ আনিছে ক'ৰ পৰা আনিছে দাদা এইটো জাগীৰোড জাগীৰোড এইজোপা কলগছত কিমানকৈ লৈছে 70 টকা 80 টকা এনেকৈ দিছে এইজোপা কলগছ মানে দুটা এটা এটা দেৰশ নহয় এজোপাত 70 টকা কিমান হ'ব 70 টকা দুজোপাত 140 টকা হ'ব কিমান গছ পুলি কলগছ আনিছে আপুনি মই 100 মান আনিছোঁ কেনেকুৱা বেপাৰ এতিয়ালৈকে কেনেকুৱা ঠিক নহয় কোৱা হৈছেহে অলপ সময় বাকী আছে নিশ্চয় ভাল হ'ব আপোনাৰ বজাৰ আপুনি প্ৰতি বছৰে আহেনে ইয়ালৈ নাই এইবাৰ প্ৰথম আহিছোঁ ঘৰৰ পুলি নেকি আপোনাৰ ঘৰৰ কেনেকুৱা চাইজ একেই নে বেলেগ বেলেগ আছে বেলেগ বেলেগো আছে এতিয়া পূজাৰ সামগ্ৰী আনিছে হয় হয় পাপৰি দীপাৱলী বুলি ক'লে গুৱাহাটীৰ বজাৰখনলৈ আমাৰ দাঁতিকাষৰীয়া যিসমূহ অঞ্চল আছে জাগীৰোড বাইহাটা মিৰ্জাকে ধৰি এই গোটেই অঞ্চলসমূহৰ যিসকল ব্যৱসায়ী তেওঁলোকেও গুৱাহাটীৰ বজাৰখনলৈ বিশেষ আগ্ৰহ প্ৰকাশ কৰা দেখিবলৈ পোৱা যায় গুৱাহাটীত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি পৰৱৰ্তী সময়ত পুনৰবাৰ আহিম মহানগৰীত কেইবাগৰাকীও সাংবাদিকে প্ৰতিখন বজাৰৰ পৰা আমাক পোনপটীয়া সম্প্ৰচাৰযোগে দৃশ্যসমূহ ইতিমধ্যে দেখুৱাই আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।